নিবনুৱাৰ উপাৰ্জনৰ পথ মুকলি কৰিছে বন্ধন বেংকে। কলাইগত বন্ধন বেংকৰ ঋণ লৈ স্বনিৰ্ভৰশীল নিবনুৱা। উজনি, নামনি আৰু মধ্য অসমৰ মধ্যবিত্ত খাতি খোৱাৰ বাবে বন্ধন বেংকে আশাৰ সঞ্চাৰ কঢ়িয়াই নিছে। সহজতে নিবনুৱাক ঋণ দি কৰ্মমুখী হ'বলৈ সহায় কৰিছে বন্ধন বেংকে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে দৰং জিলাৰ কলাইগাঁৱত বহুলোকে বন্ধন বেংকৰ পৰা ঋণ লৈ স্বাধীনভাৱে ব্যৱসায় কৰিবলৈ সক্ষম হৈছে। বন্ধন বেংকৰে স্বনিৰ্ভৰশীল হৈছে অজিত চৰকাৰ, কৃতিকা বসু। বন্ধন বেংকৰ দৰং জিলাৰ কলাইগাঁওস্থিত শাখাই বহুলোকক ঋণ প্ৰদান কৰিছে। কোনোৱে ঋণ লৈ গেলামালৰ দোকান দিছে, আন কোনোৱে ব্ৰইলাৰ ফাৰ্ম দিছে। বন্ধন বেংকৰ কলাইগাঁও শাখাৰ পৰা ঋণ লৈছিল গৰু বন্ধাৰ অজিত চৰকাৰে। তিনি বছৰ আগতে 1.5 লাখ টকা ঋণ লৈ আৰম্ভ কৰা গেলামালৰ দোকানখনেৰে আজি ঘৰ চলাইছে অজিত চৰকাৰে। চৰকাৰক পুনৰ 3 লাখ ঋণ দিছে বন্ধন বেংকে। অজিত চৰকাৰে বন্ধন বেংকৰ বাবে সফল হোৱা বুলি কৈ বন্ধন বেংক কৰ্তৃপক্ষক ধন্যবাদ জনায়। আজি 3 বছৰ আগতে দোকানখন অপেনিং কৰিছোঁ। পোনপ্ৰথমে মই বন্ধন বেংকৰ পৰা মই 1.5 লাখ টকা লোন লৈ দোকানখন অপেনিং কৰিছোঁ। আজি 3 বছৰ মূৰত মোৰ হেৰি হ'ল, 3 বছৰ হ'ল। 3 বছৰৰ মূৰত মই আকৌ পুনৰ মোক তেওঁলোকে আকৌ 2 লাখ টকা লোন দিছে। তেওঁলোকৰ সহায়ত আজি মই ইমানখিনি আগবাঢ়িব পাৰিছোঁ আৰু কলাইগাঁও শাখা আৰু এওঁলোকৰ যি কৰ্মকৰ্তাসকল, তেওঁলোকো ভাল লাগে, ভাল ব্যৱহাৰ। যি 2 লাখ টকা ল'লোঁ সেইখিনি মোৰ যথেষ্ট নহয়, তথাপিও মানে যদি মই কিবা কৰি চলি আছোঁ দোকানত, বেচাখিনিও মোটামুটি সিমান এটা বেয়া নহয়, ভালেই। মোৰ পৰিয়াল 6টা আছে, 6টা চলিব পৰাকৈ আমি ধুনীয়াকৈ চলি যাই আছোঁ। কি আৰু যদি কিছু সহায় সহযোগিতা কৰে তেতিয়াহ'লে মানে আৰু আগবাঢ়িব পাৰিম বুলি মোৰ ভৱিষ্যতৰ আশা থাকিল আৰু। এনেকৈ বন্ধন বেংকক মই বহুত ধন্যবাদ জনাইছোঁ। কৃতিকা বসু 30,000 টকা ঋণ লৈ আৰম্ভ কৰিছিল ব্ৰইলাৰ ফাৰ্ম। পুনৰ বন্ধন বেংকে ঋণ দিবলৈ সাজু হৈছে কৃতিকা। যিসকলে অৰ্থৰ অভাৱত একো কৰিব পৰা নাই সেইসকলক বন্ধন বেংকৰ পৰা ঋণ লৈ সফল হ'বলৈ আহ্বান জনাইছে কৃতিকাই। মোৰ নাম শ্ৰী কৃতিকা বসু। মোৰ ঘৰ কলাইগাঁও গৰুবান্ধা। তাৰপিছত মই এটা বিজনেছ চলাই আছোঁ, যেনেকুৱা কলাইগাঁও আমাৰ শাখা হয়, কলাইগাঁও শাখাৰ পৰা বন্ধন বেংক যিটো, তাৰ পৰা মই 1,30,000 টকা লৈছিলোঁ। লৈ কিনে মই ব্ৰইলাৰ ফাৰ্ম কৰি আছোঁ। এতিয়া বৰ্তমান মোৰ 30 দিনমান হৈ গ'ল আৰু 10-15 দিনমান পিছত এইটো উঠি যাব। তাৰ পৰা মই ভালে ইমান পাওঁ। কোনোবা যদি থাকে যে নিবনুৱা মানুহ থাকে যে মই একো কৰিব পৰা নাই, মই বেকাৰ হৈ আছোঁ, তেনেধৰণক মই কৈছোঁ যে এনেকুৱা বন্ধন বেংকৰ পৰা লোন লৈ কেনে এটা নিজে নিজে ব্যৱসায় চলালে বহুত লাভৱান হ'ব পাৰে। কাৰণ মই বহুত লাভৱান হৈছোঁ এইটোৰ পৰা, মই নিজে অনুভৱ কৰি আছোঁ যে এইটো বহুত ভাল। 3 বাৰ হৈ গ'ল মোৰ লোন, মই বহুত ছাকচেছফুল হৈছোঁ ইয়াৰ পৰা লোন লৈ। ইয়াৰ আগতে মই 50,000ৰ পৰা আৰম্ভ কৰিছোঁ, তাৰপিছত 60,000, এইবাৰ ল'লোঁ 1,30,000। আকৌ অহাটোত অলপ বেছিকৈ ল'ম বুলি ভাবি আছোঁ আৰু বিজনেছটো আৰু অলপ বঢ়াম বুলি ভাবি আছোঁ, কাৰণ এইটো বিজনেছে মোক বহুত আগুৱাই নি আছে। মই 6,600 দি আছোঁ মান্থলি 1,30,000ত। 2টা বাচ্চা আছে মোৰ, সংসাৰখন এয়াই দিয়ে চলাই আছোঁ মই। হয়, মই ক'ব খোজোঁ যে সিহঁতে বন্ধন বেংকৰ পৰা লোন লৈ এনেকুৱা লাভৱান হয়, আৰু ক'তো যে বেলেগত কাম বিচাৰি যাব নালাগে, বিদেশত কাম বিচাৰি যাব নালাগে, ইয়াতে যেতিয়া অকণমান সিহঁতে কষ্ট কৰি কেনে ইয়াতে হয়। কাৰণ মই ভাবিছোঁ ইয়াতে কষ্ট কৰিলে ইয়াতে ভাল হয়, কাৰণ বন্ধন বেংকৰ পৰা লোন লওক, লোন লৈ কেনে সিহঁতে এইটো বিজনেছ চলাই থাকক, এইটো নহয় আৰু বেলেগ ধৰণৰ বিজনেছ কৰিব পাৰে। বন্ধন বেংকৰ ঋণ লৈ সহজতে উপাৰ্জনৰ পথ মুকলি। আৰ্থিকভাৱে দুৰ্বল সমাজৰ এটা শ্ৰেণীয়ে হাতত ধন নথকাৰ বাবে সততে ব্যৱসায় আৰম্ভ কৰিব নোৱাৰে, সহায় কৰিবলৈ কোনো আগুৱাই নাহে। সেইসকল লোকৰ হাতত ঋণ যোগে ধন দি সহায় কৰিছে বন্ধন বেংকে। বহু পৰিয়ালৰ বাবে আশীৰ্বাদ স্বৰূপ হৈ পৰিছে বন্ধন বেংক। বন্ধন বেংকৰ পৰা ঋণ লৈ ব্যৱসায় বাণিজ্য আৰম্ভ কৰি সফল হৈছে সমাজৰ পিছপৰা পুৰুষ মহিলাৰ মুখলৈ হাঁহি উভতি আহিছে, যাৰ বাবে বন্ধন বেংকক প্ৰশংসাৰে উপচাই পেলাইছে ঋণ লোৱা লোকসকলে। বন্ধন বেংকৰ পৰা ঋণ লৈ কাপোৰৰ দোকান, গেলামাল দোকান, ব্ৰইলাৰ ফাৰ্ম দি স্বাৱলম্বী হৈছে পুৰুষ মহিলা। বন্ধন বেংকৰ দৰং জিলাৰ কলাইগাঁওস্থিত শাখাই এলেকাৰ বহু খাতি খোৱা তথা মধ্যবিত্ত পৰিয়ালৰ পুৰুষ মহিলাক ঋণ প্ৰদান কৰি আহিছে। ঋণ লৈ পুৰুষ মহিলাই আজি নিজৰ ভৰিত নিজে থিয় দিবলৈ সক্ষম হৈছে।